গুড মর্নিং ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আসামিজ ফিট টক। আৰু আজি এটা নতুন ডায়েটৰ ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। এজ ইউজুৱেল মই এয়া বহিছোঁ, ৱৰ্কআউটৰ ড্ৰেছ পিন্ধি পিন্ধি পূৰা ৰেডি হৈ গৈছোঁ। মাইনাহঁতক স্কুললৈ পঠিয়াই দিলোঁ আৰু আমাৰ সঁচাকৈ ডিব্ৰুগড়ত মানে কালি শিল বৰষুণ দিছে আৰু বহুত ঠাণ্ডা পেলাইছে। আকৌ এই ফুল শ্লীভবিলাক পিন্ধি পিন্ধি মই ৱৰ্কআউট কৰাৰ টাইম পাই গ'লহি। অৱশ্যে কৰোঁতে কৰোঁতে আকৌ গৰম লাগি যায়। তো এতিয়া সেয়া বহিছোঁ মাইনাহঁতৰ। আজি আছে মিউজিকৰ এক্সাম, ইহঁত ইনষ্ট্ৰুমেণ্টেলত আছে, মানে ভোকেলত নাই ইহঁতি, কণ্ঠটো বেয়া ইহঁতৰ। তো কীবৰ্ডে বজাব ইহঁতি। এয়া মই কেইটামান ড্ৰাই ফ্ৰুটছ লৈছোঁ, দেখালোঁ আপোনালোকক, আৰু এয়া পানী। তো তেনেকৈয়ে মই মোৰ দিনটো আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু এতিয়া এয়া প্ৰথমতে খাই লওঁ, পানী খাই লওঁ। তাৰপাছত মই অকণমান ৱৰ্কআউট কৰিব লাগিব, কেইটামান ৰিল ভিডিঅ' বনাই ল'ব লাগিব। আপোনালোকে বাৰু আমাৰ ইনষ্টাগ্ৰাম পেজটো ফ'ল' কৰিছেনে? ডিভা য়োগা 2022 আৰু আসামিজ ফিট টেকৰ এটা কম্বাইন পেজ আছে ইনষ্টাগ্ৰামত। মই লিংকটো ডেছক্ৰিপশ্যনত দিয়ে দিম, তাতে আপোনালোকে গৈ চাব। তাতে মই লিংক ভিডিঅ'বিলাক দি থাকোঁ। আজিকালি অৱশ্যে মই শ্বৰ্টছো দি থাকোঁ ইউটিউবত, আপোনালোকে সেয়াও চাবলৈ চেষ্টা কৰিব। আৰু কেনেকুৱা পাইছে একদম নজনোৱাকৈ নাথাকিব আপোনালোকে ডায়েটৰ ভিডিঅ'বিলাক ফ'ল' কৰি পিনি। তো প্ৰথমতে এতিয়া মই পানী গিলাচ খাই লওঁ, তাৰপাছত ৱৰ্কআউট কৰিম, তাৰপাছতহে মই ব্ৰেকফাষ্ট ৰেডি কৰিবৰ কাৰণে যাম। তো তেনেকৈ আৰম্ভ কৰিছোঁ দিনটো। আৰু এইটো গৈ লওক, আমাৰ 14 ডেইজৰ চেলেঞ্জটো গৈ লওক। আমি আকৌ ডায়েটৰ বেলেগ বেলেগ ভিডিঅ' লৈ আহিম। মই আপোনালোকক কালি কৈছোঁৱে, এবাৰ মই কেটো ডায়েট ফ'ল' কৰিম বুলি ভাবিছোঁ। কেটো ডায়েটটো খালি ধৰক 14 ডেইজৰ কাৰণে নহয়, কম টাইম পিৰিয়ডৰ কাৰণে ফ'ল' কৰিম। ঠিক আছে, এতিয়া ভিডিঅ'বিলাক চাই থাকক। পোহা বনাওঁ বুলি চিৰাখিনি তিয়াই থৈছোঁ। আৰু মই লৈছোঁ নৰসিংহ পাত, বাদাম, জলকীয়া, বিলাহী আৰু পিঁয়াজ। সেয়া দিয়ে মই এটা পোহা বনাই লওঁ। কেৰাহী গৰম হৈ গ'ল, এতিয়া মই ইয়াতে দি দিছোঁ অকণমান অলিভ অইল। অকল মইহে খাম, মাৰ খোৱা হৈ গ'ল। তো এয়া হৈ গ'ল অলিভ অইল। এতিয়া ইয়াতে দি দিম মই ৰাই, ক'লা সৰিয়হটো দি দিম। মই দি দিছোঁ ক'লা সৰিয়হ, সৰিয়হখিনি দি দিলোঁ। সৰিয়হ দিয়াৰ পাছত ইয়াতে মই বাদামকেইটা আচলতে প্ৰথমতে ভাজি ল'ব পাৰিলে ভাল। মই ক'লা সৰিয়হৰ লগতে দি দিছোঁ, ৰাইৰ লগতে দি দিছোঁ। অকণমান ভাজ খোৱাৰ পিছত বাদামখিনি এতিয়া দি দিছোঁ নৰসিংহ পাতকেইটা। এতিয়া ইয়াতে লাহেকৈ দি দিম পিঁয়াজখিনি। পিঁয়াজখিনি ভাজ খাই মানে মই চিৰাখিনিও টুকি ল'লোঁ। এতিয়া ইয়াতে মই দি দিওঁ বিলাহীখিনি, দি দিছোঁ বিলাহী আৰু জলকীয়া। এতিয়া দি দিম নিমখ আৰু হালধি। সদায় হালধি পাহৰোঁ, আজি প্ৰথমতে হালধিটোৱে দিছোঁ। আৰু দি দিওঁ অকণমান নিমখ। বিলাহীখিনি ভাজ খালে, আধা ভাজ খাই গ'ল। এতিয়া ইয়াতে মই চিৰাখিনি দি দিওঁ। ভালকৈ মিক্স কৰি দিওঁ আৰু মোৰ পোহা ৰেডি। পোহা ৰেডি, বাঢ়ি লওঁ। ৰাইচ
রাইসর লগত কম্পেয়ার করলে সিরাটো হৈছে এটা হেলদি কার্বস আর ইয়াতে ক্যালোরি কমকে থাকে, আমার হজম হওয়াত সহায় করে, বহুত দেরিলেকে পেটটো ফুল হয়ে থাকে, আর লগতে ইয়াত প্রচুর পরিমাণে কার্বসর লগতে ফাইবার আর আইরন থাকে। ব্রেকফাস্ট করা অলপ সময় হল, কালি অমিতাটো থাকি গৈছিলে যে সেয়া খাই দিছো, কারণ মাইনাহতক দিব নোৱাৰো, ইহঁতৰ কাঁহ হৈ আছে, ময়ে খাই পেলাইছো। এবাৰ অসমীয়া থালি আৰু সেয়া হৈছে দাল লৈছোঁ, আৰু এয়া ধৰিব পাৰিছেনে বাৰু কলডিল ভাজি হয়, বহুত পৰিমাণে আইৰণ থাকে, আৰু তিয়ঁহটো লৈছোঁ চেলাডৰ ভিতৰত, তো ৰাইচ অকণমান, তো তেনেকৈ লৈছোঁ। আজি ইয়াতে বিৰাট ঠাণ্ডা পৰিছে ডিব্ৰুগড়ত, তো আজি একেবাৰে অসমীয়া থালি এখন খাবলৈ লৈছোঁ। এয়া দেখিছেনে কলডিল ভাজি, এইবিলাকত কোনো ধৰণৰ পেষ্টিচাইড নাথাকে, তো খুব ভাল বস্তু হয়। তো এনেকৈ দিনত যি ৰান্ধে ঘৰত, মা দেউতাই আইতা ককা যোন আছে ঘৰত, যি বান্ধে ৰান্ধে ৰান্ধনীয়ে, সেয়াই আপোনালোকে খাই থাকিব, খালি ভাজি আৰু দালি পৰিমাণটো বেছি ল'ব, চালাড ল'ব। আজি ইভিনিং এতিয়া ইহঁতৰ কাঁহ হৈ আছে, সেইকাৰণে মই ফ্ৰুটছ খাবলৈ লোৱা নাই, ইহঁতেও খাবলৈ বিচাৰে, খালে মানে কাঁহটো বাঢ়ি যায় তাৰমানে, আৰু কাইলৈৰ পৰা এক্সাম, সেইবিলাক ৰিস্ক ল'বলৈ মন নাই। তো সেইবিলাক কিছুমান কথা আমি মাকবিলাকে মিলাব লাগে। আপোনালোকে ইভিনিং স্নেক্স যি মন গৈছে আপোনালোকে ইভিনিং স্নেক্স খাওক, আমাৰ এফালেতো বতৰ ডাৱৰীয়া, আপোনালোকৰ কেনেকুৱা আৰু, যদি মন গৈছে চাহ খাই দিয়ক একাপ, গাখীৰ চাহ মন গ'লে গাখীৰ চাহ, লাল চাহ মন গ'লে লাল চাহ, মইতো বাৰু এয়া লাল চাহে লৈছোঁ, চেনি নিদিয়া লাল চাহ লৈছোঁ। তো তেনেকৈ এতিয়া মোৰ ইভিনিং স্নেক্স অকল লাল চাহ একাপ লওঁ, আৰু তো সেয়া যিকে পঢ়াই পঢ়াই চাহ খাই খাই, এয়া মোৰ ইভিনিং স্নেক্স, আৰু লাষ্ট ডিনাৰত লগ পাই আছোঁ, আকৌ কথা। তো ফ্ৰেণ্ডছ, আজি ডিনাৰ মই এয়া এক বাটি দালি আৰু দুটা কণীৰ পোষ্ট বনাই লৈছোঁ। কিন্তু এক্সেপশ্যনেল আচলতে একো দেখাব আপোনালোকক পৰা নাই কেইদিনমান, কাৰণ ইহঁতৰ লগতে ব্যস্ত হৈ থাকিব লগা হৈছে, তাৰ লগতে তাৰমানে বতৰটো খুব বেয়া, বজাৰলৈ ওলাই যাবলৈ একেবাৰে মানে বেয়া ৱেডাৰ হয়। আপোনালোকক ধৰক বেলেগ বেলেগ আইটেম দেখাই থাকিবলৈ কাৰণে মোৰ ডায়েটত বজাৰ যাব লাগিব, বজাৰ গৈ আছোঁ অৱশ্যে, এনেকুৱা নহয়, কিন্তু কোনোবা এখনৰ দোকানত যাওঁ, ধৰক গৈ পিনি দেখোঁ যিটো কিনিম বুলি গৈছিলোঁ সেইটো বস্তু নাই, বা আজি ডায়েটত ধৰক মই যিটো ৰাখিম বুলি ভাবিছিলোঁ, আপোনালোকক যি দেখাম বুলি ভাবিছিলোঁ, সেই আইটেমটো বজাৰত গৈ নাপাওঁগৈ। তো ৰেগুলাৰ যিবিলাক বস্তু ঘৰতে আছে সেইবিলাক দিয়ে মই ডায়েটটো কৰি আছোঁ এইকেইদিন, তো নৰ্মেল বস্তুবিলাক আচলতে। এতিয়া সেয়া দালি আৰু মই কণী দুটা লৈছোঁ, মেইনলি প্ৰটিনে লৈছোঁ, ৰাতি মই কৈছোঁ মই কাৰ্বছ নলওঁৱেই, আৰু আজি ইভিনিং মই সেই লাল চাহ কাপেই খালোঁ, মানে খুব বেছি ঠাণ্ডা পৰিছে আৰু ডিঙিটো মই কৈছোঁ নহয় অকণমান মোৰ চেৰচেৰাই আছে বুলি, তো সেইকাৰণে তাৰমানে অকণমান গৰম চাহকাপ খালে ভাল লাগে। তো তেনেকৈ ইভিনিং স্নেক্সত চাহ খালোঁ। আপোনালোকে ইভিনিং মই আনকালে ধৰক ফ্ৰুটছ খাওঁ, তেনেকৈ ইভিনিং স্নেক্সত আপোনালোকে ফ্ৰুটছ ল'ব পাৰে, ড্ৰাই ফ্ৰুটছ ল'ব পাৰে, নাইবা মগু, আপোনাৰ স্প্ৰাউটেড মুগ, মানে গজালি ওলোৱা মগুৰ, এনেকৈ আপোনালোকে চাট বনাই খাব পাৰে, নহ'লে ধৰক ইভিনিং স্নেক্সত কিবা আপোনালোকে তিয়ঁহ হে লৈ ল'লে, এইকেইদিন অৱশ্যে বতৰটো ঠাণ্ডা, সেইকাৰণে ঠাণ্ডা বস্তুবিলাক খাবলৈও দিগদাৰ হৈছে, ইহঁত থাকে কাৰণে মোৰ ওচৰত আজি ফ্ৰুটছেই নাখালোঁ ইভিনিং। তো এতিয়া মই এয়া প্ৰটিন থকা বস্তু খাবলৈ লৈছোঁ, আৰু এইখিনিতে ডায়েট আপোনালোকক দেখাই আছোঁ। আচলতে ডায়েট বুলি একো বেলেগ বস্তু নহয়, ডায়েট বুলি ক'লে আচলতে আমি যি খাওঁ দিনটোত, আমি যি কনজিউম কৰোঁ তাকেই ডায়েট বুলি কোৱা হয়, কিন্তু কথাটো হ'ল ডায়েটটো হেল্ডি হ'ব লাগে। ডায়েটত ফ্ৰেছ ফ্ৰুটছ, ভেজিটেবলছ, প্ৰটিন, মানে আপোনাৰ যিবিলাক দালিজাতীয় বস্তুবিলাকৰ পৰিমাণটো আচলতে বেছি থাকিব লাগে, যিবিলাকে আমাক হেল্ডি ৰখাত হেল্প কৰিব। যদি আমাৰ ডায়েটটো হেল্ডি নাথাকে তেতিয়া আমাৰ এক্সেছ ৱেইট গেইন হ'ব, লগতে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ আমাৰ গাত লাগিব। তো তেনেকুৱা ধৰণৰ কিছুমান বস্তুৰ পৰা আঁতৰি থাকিবৰ কাৰণে আমাৰ ডায়েটটো আচলতে পোন প্ৰথমতেই হেল্ডি হ'ব লাগিব, কাৰণ হেল্ডি ডায়েট নহ'লেই আমাৰ ৱেইট গেইন হ'ব আৰু বেমাৰ আজাৰ হ'ব। তো এতিয়া আমি দেখাই আছোঁ ৱেইট লছ ডায়েট, বা অন্য প্ৰকাৰে ক'বলৈ গ'লে এইটো এটা হেল্ডি ডায়েটৰ ভিডিঅ' আপোনালোকৰ আগলৈ আগবঢ়াই থকা হৈছে, কাৰণ ডায়েটটো হেল্ডি হ'লেই ৱেইট গেইন নহ'ব, লাইফষ্টাইলটো সুন্দৰ হৈ থাকিব। আমি আচলতে প্ৰপাৰ ডায়েট ফ'ল' নকৰাৰ ফলত আৰু ৰেগুলাৰ ফিজিকেল এক্টিভিটি নকৰাৰ ফলতেই ৱেইট গেইন হয়, তো সেইকাৰণে ডায়েটৰ লগতে ৱৰ্কআউটটো আপোনালোকে ৰাখিবলৈ চাওকেই, দৌৰা, খোজকঢ়া, ব্যায়াম কৰা, যিকোনো ধৰণৰ মানে আপোনাৰ ৱৰ্কআউট, য়োগাও হ'ব পাৰে, জিমত গৈ কৰা ফ্ৰী হেণ্ড এক্সাৰচাইজবিলাকো হ'ব পাৰে, বা আপুনি দৌৰে সেইটোও হ'ব পাৰে, তো যিকোনো ধৰণৰ ৱৰ্কআউট দিনটোত আপোনালোকে ইনক্লুড কৰিবলৈ লওক ডায়েটৰ লগতে, তেতিয়া আপোনালোক ফিট থাকিব পাৰিব।
হ'ব তেন্তে আজিলৈ আহিছোঁ, মই এনজয় কৰোঁ, মোৰ কণীটো নহ'লে ঠাণ্ডাই হৈ যাব, কণী খাওঁ আৰু দালি খাওঁ, আৰু গুড নাইট, ষ্টে ছেফ, ষ্টে হেল্ডি এণ্ড বি পজিটিভ। আকৌ কাইলৈ লগ পাই আছোঁ। আজি আমাৰ কেই নম্বৰ ডে হৈ গ'ল আপোনাৰ? আজি 9 ডে কমপ্লিট হ'ব আমাৰ, আৰু 5 ডেজ বাকী আছে। তেন্তে মই কণী খাওঁ, দালি খাওঁ, বাই বাই।